বেছি মাছ সোমাইছে গুৱাহাটী। বাংলাদেশৰ মাছেৰে ভৰিছে বজাৰ। বজাৰত উভয় নদী বাংলাদেশী ইলিশ মাছ। এইদৰে বাংলাদেশৰ ইলিশ মাছ এই মুহূৰ্ততে গুৱাহাটীত এক প্ৰকাৰ উভয় নদী। ৰাজ্যৰ চৌদিশে এতিয়া মাছক লৈ চৰ্চা। বহুজনৰ মুখে মুখে খিলঞ্জীয়া মাছক লৈ চলিছে আলোচনা। উজনিলৈ মাছ ৰপ্তানি বন্ধক লৈ প্ৰতিক্ৰিয়া। কোনো এখন গাড়ী নগাঁও বৰ বজাৰত অহাকালিৰ পিছত সোমাব দিয়া নহ'ব আৰু নিদিওঁ নিদিওঁ নিদিওঁ। তেনেকুৱা কৰ্ম কৰিব বিচাৰে অসমীয়া পৰিপন্থী, তেওঁলোকক কোনো কাৰণতে সহ্য কৰা নহ'ব আৰু ইয়াতো কোনো ব্যৱসায় কৰিবলৈ দিয়া নহ'ব। মিয়াৰ দখলত মাছৰ বজাৰ বুলি শক্তি দেখুৱাব বিচৰা নগাঁৱৰ মাছ ব্যৱসায়ী সন্থাৰ সিদ্ধান্তক লৈও উজনিত চলিছে প্ৰতিক্ৰিয়া। মাছৰ লগত লাগি আচলতে মাছ প্ৰয়োজন, আমি মাছ কি সকলো ত্যাগ কৰিবলৈ সাজু আছোঁ, কিন্তু কোনো কাৰণতে আমি মিয়াক আচলতে ইয়াত হাতা অভিযান যিটো আমি ইতিমধ্যে আমি ইয়াত আমি স্পষ্ট কৰিছোঁ এই কথাটো কোনো কাৰণতে সীমিত নহয়। পিছে গুৱাহাটীৰ কথা আজি দেখুৱাম আৰু কম। এনে চলে বাংলাদেশৰ ইলিছ টেষ্ট কেনেকুৱা, মানুহে বিচাৰেনে? টেষ্টটো ভাল, তাতে এটা চেণ্ট থাকে, সেইটোৱে চেণ্টৰ কাৰণে মানুহ লয়। মাছটো বহুত ভাল। কোৱা হৈছে বাংলাদেশৰ পৰা মাছ বন্ধ হৈ আছে, ইলিছ মাছ মানুহে নোপোৱা বুলি এটা অভিযোগ কৰিছে বা সেই বিষয়টোক সমৰ্থনো জনাইছে বিভিন্নজনে, কিন্তু আমি আহি দেখিছোঁ বাংলাদেশৰ মাছ আছে এতিয়াও। বন্ধ নাই, বন্ধ হ'লে মাছ ক'ত পাম? হোলচেলত আমি মাছ পাই আছোঁ, এইকাৰণে আনি আছোঁ। মাছ যদি হোলচেলত নাই আমিও না আনিলোঁ হ'ল। কোনে কৈছে বাংলাদেশৰ মাছ অসমলৈ অহা নাই? এই দৃশ্য ৰাজধানী গুৱাহাটী মহানগৰীৰ। গুৱাহাটীৰ বজাৰত এতিয়া বাংলাদেশী মাছ। বাংলাদেশী ইলিছ প্ৰতি কেজিত বিক্ৰী হৈছে 1200 টকাকৈ। শেহতীয়াকৈ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশত ঘটি যোৱা ছাত্ৰৰ প্ৰতিবাদ আৰু ৰাজনৈতিক পথ পৰিৱৰ্তনত ভাৰতলৈ মাছ নপঠিওৱাৰ লৈছিল সিদ্ধান্ত। পিছে অসমলৈ আহিয়ে আছে বিদেশী ইলিছ মাছ। থলুৱা উৎপাদিত মাছক লৈ অসমীয়া খিলঞ্জীয়াই গৌৰৱ কৰাৰ সময়তে এতিয়াও বিদেশী খাদ্যৰ চাহিদা বজাৰত বৃদ্ধি পাইছে। মাছ আখ্যান বিতৰ্কক লৈ মুখে মুখে চলি অহা কথাবোৰে আজি প্ৰমাণ কৰিছে গুৱাহাটীৰ মাছ বজাৰ এইসমূহ দৃশ্যই। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বাংলাদেশী মাছ সোমাইছে গুৱাহাটী। বাংলাদেশৰ মাছেৰে ভৰিছে বজাৰ। বজাৰত উভয় নদী বাংলাদেশী ইলিছ মাছ। এইদৰে বাংলাদেশৰ ইলিছ মাছ এই মুহূৰ্ততে গুৱাহাটীত এক প্ৰকাৰ উভয় নদী। ৰাজ্যৰ চৌদিশে এতিয়া মাছক লৈ চৰ্চা। বহুজনৰ মুখে মুখে খিলঞ্জীয়া মাছক লৈ চলিছে আলোচনা। উজনিলৈ মাছ ৰপ্তানি বন্ধক লৈ প্ৰতিক্ৰিয়া। কোনো এখন গাড়ী নগাঁও বৰ বজাৰত অহাকালিৰ পিছত সোমাব দিয়া নহ'ব আৰু নিদিওঁ নিদিওঁ নিদিওঁ। তেনেকুৱা কৰ্ম কৰিব বিচাৰে অসমীয়া পৰিপন্থী, তেওঁলোকক কোনো কাৰণতে সহ্য কৰা নহ'ব আৰু ইয়াতো কোনো ব্যৱসায় কৰিবলৈ দিয়া নহ'ব। মিয়াৰ দখলত মাছৰ বজাৰ বুলি শক্তি দেখুৱাব বিচৰা নগাঁৱৰ মাছ ব্যৱসায়ী সন্থাৰ সিদ্ধান্তক লৈও উজনিত চলিছে প্ৰতিক্ৰিয়া। মাছৰ লগত লাগি আচলতে মাছ প্ৰয়োজন, আমি মাছ কি সকলো ত্যাগ কৰিবলৈ সাজু আছোঁ, কিন্তু কোনো কাৰণতে আমি মিয়াক আচলতে ইয়াত হাতা অভিযান যিটো আমি ইতিমধ্যে আমি ইয়াত আমি স্পষ্ট কৰিছোঁ এই কথাটো কোনো কাৰণতে সীমিত নহয়। পিছে গুৱাহাটীৰ কথা আজি দেখুৱাম আৰু কম। এনে চলে বাংলাদেশৰ ইলিছ টেষ্ট কেনেকুৱা, মানুহে বিচাৰেনে? টেষ্টটো ভাল, তাতে এটা চেণ্ট থাকে, সেইটোৱে চেণ্টৰ কাৰণে মানুহ লয়। মাছটো বহুত ভাল। কোৱা হৈছে বাংলাদেশৰ পৰা মাছ বন্ধ হৈ আছে, ইলিছ মাছ মানুহে নোপোৱা বুলি এটা অভিযোগ কৰিছে বা সেই বিষয়টোক সমৰ্থনো জনাইছে বিভিন্নজনে, কিন্তু আমি আহি দেখিছোঁ বাংলাদেশৰ মাছ আছে এতিয়াও। বন্ধ নাই, বন্ধ হ'লে মাছ ক'ত পাম? হোলচেলত আমি মাছ পাই আছোঁ, এইকাৰণে আনি আছোঁ। মাছ যদি হোলচেলত নাই আমিও না আনিলোঁ হ'ল। কোনে কৈছে বাংলাদেশৰ মাছ অসমলৈ অহা নাই? এই দৃশ্য ৰাজধানী গুৱাহাটী মহানগৰীৰ। গুৱাহাটীৰ বজাৰত এতিয়া বাংলাদেশী মাছ। বাংলাদেশী ইলিছ প্ৰতি কেজিত বিক্ৰী হৈছে 1200 টকাকৈ। শেহতীয়াকৈ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশত ঘটি যোৱা ছাত্ৰৰ প্ৰতিবাদ আৰু ৰাজনৈতিক পথ পৰিৱৰ্তনত ভাৰতলৈ মাছ নপঠিওৱাৰ লৈছিল সিদ্ধান্ত। পিছে অসমলৈ আহিয়ে আছে বিদেশী ইলিছ মাছ।
থলুৱা উৎপাদিত মাছক লৈ অসমীয়া খিলঞ্জীয়াই গৌৰৱ কৰাৰ সময়তে এতিয়াও বিদেশী খাদ্যৰ চাহিদা বজাৰত বৃদ্ধি পাইছে। মাছ আখ্যান বিতৰ্কক লৈ মুখে মুখে চলি অহা কথাবোৰে আজি প্ৰমাণ কৰিছে গুৱাহাটীৰ মাছবজিয়াৰ এই সমূহ দৃশ্য। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।